রাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এই মুহূৰ্তত আহিছে সুখবৰ। এইবাৰ 72,768টাকৈ পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে, য'ত মেট্ৰিক উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হৈ আবেদন কৰিব পাৰিব। এই একেলগে 75,000 চাকৰিৰ বাবে 24 নৱেম্বৰৰ পৰা আবেদন হ'ব। অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আৰু ফেব্ৰুৱাৰী মাহৰ পৰা আৰম্ভ হ'ব নিযুক্তিক লৈ পৰীক্ষা। ফেব্ৰুৱাৰীত ইয়াৰ পৰীক্ষা হ'ব। 8টাকৈ বিভাগত অতি সহজে আপুনি আবেদন কৰিব পাৰিব। বিজ্ঞাপনৰ লগতে মুকলি কৰি দিছে বিশেষ ৱেবছাইট। ৱেবছাইটত গৈ আপুনি অতি সহজে আবেদন কৰিব পাৰিব। আপোনাৰ সম্পূৰ্ণ শুদ্ধ প্ৰমাণপত্ৰ দি বহিব পাৰিব এই নিযুক্তিৰ পৰীক্ষাত। BSFৰ বাবে 27,875টা পদ আছে। এই 8টা বিভাগৰ ভিতৰত CISFত আছে 8,598টা পদ, CRPFত আছে 25,427টা পদ, লগতে SSBত আছে 5,278টা নতুন পদ, ITBPত আছে 3,006টা পদ, লগতে এয়াৰত আছে 4,776টা পদ, SSFত আছে 583টা পদ আৰু সৰ্বমুঠ NIAত আছে 225টা পদ। আৰু আবেদনৰ বাবে অনলাইন যোগে আপুনি কৰিব লাগিব। 24 নৱেম্বৰৰ পৰা আপুনি আবেদন কৰিব পাৰিব আৰু একেলগে এই 75,000 চাকৰিৰ বাবে নিযুক্তিৰ পৰীক্ষা অনুষ্ঠিত কৰিব। SSC.NIC.inৰ জৰিয়তে 24 নৱেম্বৰৰ পৰা আপুনি আবেদন কৰিব পাৰিব।